ভাত চাত খালোঁ মানে বৰষুণো পৰি আছিল মই সেইদিনা অলপ প্ৰথমতে ভাত খালোঁ বৰষুণ পৰিল যেতিয়া পিছত বৰষুণ পৰিলে সিহঁতে অলপ দেৰিকৈও ভাত খালে ভাত খাই কিবা কিবি মোবাইল চোবাইল ফিল্ম চিলিম চালে তাৰপিছত কোন আছিল আপোনালোকৰ আপোনাৰ মোৰ ৰুমত মানে চাৰিজন আছিল এই যোন বসুমতাৰী আছিল আৰু বৰবৰী গাঁৱৰ কল্পজ্যোতি পাটৰ আৰু টপেন পাটৰ বুলি কোৱা ব্যক্তি এজন আছিল আমি দুজনে বাচিলোঁ পিছত মানে পাহাৰ আহি গ'ল যে তলত পৰি গ'লোঁ কি হৈছিলে সেই সময়খিনি মানে কেই বাজিছিল নিশাটো একমান বাজিছিল এটা বাজিছিল কি হৈছিলে মানে ওপৰৰ পৰা পাহাৰ খহি আহিল একদম মানে নিচত পেলাই দিলে আমাক আপোনালোক শুই আছিলোঁ মানে তাৰপিছত ঘৰ চৰ ভাঙি গ'ল টিঙে চিঙে বহুত কাটিছে মানুহবিলাকক আৰু পাথৰ আছিলে বহুত পাথৰ অহাৰ কাৰণে মানুহবিলাকক উঠিব নাপালে পাথৰে জাপি ল'ল বহুত কষ্ট পাইছে মাথা চাথা বহুত কষ্ট পাইছে আপুনি যে শুই আছিলে সেইখিনি সময়ত হঠাৎ যেতিয়া পাহাৰটো আহি খহি পৰিল আপুনি তাৰপিছত কি হ'ল তাৰপিছত আপুনি নিজক ক'ত পাইছে একদম মানে মই পানীত পাইছোঁ পানীত আৰু তাৰপিছত মোক মাটিয়ে জাপি ল'ল পিছত আৰু মই অলপ মানে তৎক্ষণাতে মানে মই অলপ মাটি আগতে পাহাৰে পৰি থকা তাতে মই তৎক্ষণাত উঠি ল'লোঁ একদম পোহৰ নাছিল আৰু সেইখিনি সময়ত মানে বৰষুণো পৰি আছিল বেছি বৰষুণ পৰি আছিল সেইখিনি সময়ত তাতে আমি জংঘলতে থাকিলোঁ ৰাতিটো হয় চিঞৰ বাখৰটো শুনিছিলোঁ বাচা বুলি শুনিছিলোঁ কাৰণ এতিয়া আমি বাচাব নোৱাৰোঁ বহুত আমিও কষ্ট খালোঁ যিকেইজন মানে মুখিয়াল আছিল সেইকেইজনেও মানে বহুত কষ্ট পাল আমিতো ইমান আমাৰ তেনেকুৱা মানে নাই তেওঁলোকে মানে বহুত কষ্ট পাল বাচাব নোৱাৰিলে আমি আৰু সিহঁতক বাচাব নোৱাৰিলোঁ আৰু আপোনালোকক তাৰপিছত কোনে লগ পালে আমাক ৰাতিপুৱাতো কোনো লগ পোৱা নাই আমি নিজে পাহাৰত উঠি যোৱাৰ পিছত একদম মানে ৰাস্তা পালোঁগৈ পিছত কোম্পানীয়ে খবৰ দিলে যে মানুহ সেইফালে আছে পিছত আপোনালোকে হেৰিকি যাই পিনে অলপ সহায় কৰি দিয়ক আপুনি গোটেই মানুহজন বোকাত পোত গৈছিলে মানে মই আধা পোত গৈছিলোঁ তেতিয়া মানে তৎক্ষণাত মই ওলাই আহিলোঁ নহ'লেতো ময়ো পোত গ'লোঁ হয় কেনেকৈ ওলাই আহিলে গছত ধৰা নহয় মানে অলপ শিল আছিল ছাইডতে ডাঙৰ শিল পৰি আছিল তাতে মানে মই হেঁচি উঠি আহিলোঁ আৰু আপোনালোক কিমান ওখত আছিলে পাহাৰত ওখত মানে আমি গোপাল ফুকন ইতিমধ্যে তেখেতৰ মৃত্যু ঘটিছে গোপাল ফুকনক তেওঁ লগ পাইছিলে সেইখিনি সময়ত দুৰ্ঘটনাৰ সময়খিনিত তেওঁ কেনেকৈ পৰিলে তেওঁ কি হৈছিলে তেওঁৰ ক্ষেত্ৰত মানে বহুত কষ্ট পাল তেওঁ শিলগুটি লাগিল পিছত কষ্ট পাল কঁকালে লাগিল তাৰপিছত অলপ ওপৰত উঠাই নিছিলোঁ পিছত তেওঁ ক'লে নোৱাৰিম যাবলৈ আমি কৈছোঁ অলপ যুঁজবস্তি অলপ ওপৰলৈ ব'ল পিছত তেওঁ ক'লে অলপ টাইম ইয়াতে বহিলেও বুলি ক'ল বৰষুণো হৈ আছে কাপোৰ কানি কাৰ কথাটো নাই আমি মানে খালিয়ে আছোঁ সিজনক আপোনালোকে ভালকৈ দেখিছিল নে ইমান আন্ধাৰত দেখাও নাই আমি মানে মাতো গম পাইছোঁ আৰু দেখাও নাই আমি চবেই চোলা খোলা হৈ আছে সেনেকৈ বৰষুণত টিকি আমি ৰাতিপুৱালৈ আছোঁ মাতিছোঁ হয় জানো মইতো প্ৰথম জুনুকাকে মাতিছোঁ ইফালে ছাইডত মই মানে অলপ ওপৰত আছোঁ বুলি কৈছোঁ পিছত তেওঁলোকৰ অলপ সহায় কৰিছে সহায় কৰিব গৈ অলপ সিহঁতক উঠাই দিল তাৰপিছত আৰু মই নিজে গ'লোঁ আৰু সিহঁতৰ ছাইডত মানে মই সাঁতুৰি গ'লোঁ তাৰপিছত আৰু হয় আপোনাৰ কোঠাত চাৰিজন আছিলে চাৰিজনৰ বাকী কেইজন কোন এজন আপোনাৰ লগতে আছে বাকী দুজনটো নাই বাকী কেইজন আছে কল্পজ্যোতি পাটৰ আৰু টপেন পাটৰ বুলি কোৱা বৰবৰী দুজন মানুহ আছিলে শেষবাৰৰ কাৰণে যেতিয়া তেওঁক আপুনি দেখিছে তেওঁলোক কোনখিনিত আছিলে মানে কি হৈ আছিলে তেওঁলোকৰ ক্ষেত্ৰত কি হৈ আছিলে তেওঁলোক বাগৰি পৰিছিলে তেওঁলোকক আমি মানে দেখাই নাই মানে কাকো দেখা নাই মানে আমি মাত দিয়া দি হৈহে আমি মানে ওলাই আহিছোঁ দেখা দেখি নাই আপোনালোকক আৰ্মীয়ে উদ্ধাৰ কৰিলে নে গাঁৱৰ মানুহ আমিতো প্ৰথম নিজে উঠি গ'লোঁ নিজে পাহাৰত উঠি গৈ পিনে ৰাস্তা এটা পালোঁ সৰু ৰাস্তা পিছত বস্তি মানুহ আহি গ'ল পিছত তেওঁলোকে উঠাই লৈ গ'লোঁ হয় ইতিমধ্যে আপুনি প্ৰকাশ কৰিছে যে অতি দুখৰ খবৰ আচলতে ঘগ্ৰাপাৰৰ আপুনি নলবাৰীৰ 31 নম্বৰ ৰাষ্ট্ৰীয় পথৰ যি আচলতে ঘগ্ৰাপাৰ হাইৱে চকৰ পৰা উত্তৰ দিশলৈ গৈ থাকিলে এই বৰাজুল গাঁওখন পোৱা যায় আৰু এই বৰাজল জুৱালি মই ইতিমধ্যে যোৱা নিশা আমি উল্লেখ কৰিছিলোঁ যে অতি এক সৰ্বৰহী যুৱক আৰু তেওঁ প্ৰায় 4 বছৰ ধৰি আচলতে সেই যিটো কোম্পানীত তেওঁ কাম কৰিছিল সেই কোম্পানীটোৰ সৈতে জড়িত হৈ আছিল আৰু ৰাজুৰ যি ঘগ্ৰাপাৰৰ বৰাজল বাসগৃহ তাত এতিয়া কেৱল আচলতে আত্মীয়সকলৰ মাজত কান্দোনৰ ৰোল দেখা গৈছে কিন্তু এটা কথা উল্লেখ কৰিব লাগিব যে যি ৰাজুৰ যি পত্নী আৰু যি 2 সন্তান কণমানি 2 পুত্ৰ সন্তান তেওঁলোকক বৰ্তমান পৰ্যন্ত কোৱা হোৱা নাই যে আসলতে রাজুর মৃত্যু ঘটিছে, কারণ রাজু নিরুদ্বেগ হয়েছিল বা রাজু মিসিং হয়েছিল আসলতে গোটেই প্রক্রিয়াটোত। গতিকে বর্তমান পর্যন্ত কোৱা নাই আমাৰ হাতত যি তথ্য আহিছে তেওঁলোকৰ আত্মীয় অৰ্থাৎ ৰাজুৰ খুলখালি আৰু তেওঁৰ এগৰাকী আত্মীয় ইতিমধ্যে মৃতদেহৰ সৈতে আছে, তেওঁলোক আহি আছে। আমাৰ হাতত যি তথ্য আহিছে দিনৰ 12 বজাৰ পৰা 1 বজাৰ ভিতৰত আহি এই খগৰাপাৰৰ বৰজললৈ তেওঁৰ মৃতদেহ লৈ অহা হ'ব, ইতিমধ্যে লৈ আহি থকা হৈছে আমাৰ হাতত যি খবৰ আহিছে। আৰু মণিপুৰৰ ভূমিস্খলনত আচলতে এইগৰাকী শ্ৰমিক দুঃখজনকভাৱে তেওঁ মৃত্যুক আকলি ল'ব লগা হৈছিল। তেওঁ মণিপুৰৰ ননী জিলাৰ উক্ত স্থানত তেওঁ বনুৱা হিচাপে কাম কৰিছিল আৰু সেই স্থানটোলৈ যিটো স্থানত আচলতে তেওঁৰ মৃত্যু ঘটিছে সেই স্থানটোলৈ মৃত্যু ঘটাৰ দিনা ৰাতিপুৱা তেওঁ তালৈ আহিছিল। আচলতে তেওঁ বেলেগ এটা অন্য ঠাইত তেওঁ কাম কৰি আছিল, কিন্তু বিশেষ কাম এটাৰ বাবে আচলতে ননী জিলাৰ সেই স্থানলৈ আহিছিল আৰু তেওঁৰ মৃত্যু ঘটিছে। গতিকে এক শকৰ চাহ পৰিছে গোটেই অঞ্চলটোত। আমি ইতিমধ্যে তালৈকে ৰাওনা হৈছো, তেওঁৰ ঘৰলৈকে আমি ৰাওনা হৈছো। আমি খন্তেক পিছতে পোনপটীয়া সম্প্ৰচাৰত যাম, কিন্তু এটা কথাই ক'ব লাগিব যে সমগ্ৰ অঞ্চলটোতে এই বিষয়টি শকৰ চাহ পেলোৱা পৰিলক্ষিত হৈছে।